যেতিয়া এই টাওয়ারটো বহাইছিলে তেতিয়া পদ্মসংগে হৈছিলে এই চুপ থাকো আমি চুপ থাকো কথা নকব বাহৰ খুটি পুটি সজা এখন জেউৰা এই জেউৰাখনকে কেন্দ্ৰ কৰি দুখন ৰাজ্যৰ মাজত সীমা সংঘাত বশিষ্ঠৰ দক্ষিণ গণেশনগৰৰ বেলতল এলেকাত আন্তঃৰাজ্যিক সীমাক কেন্দ্ৰ কৰি স্থানীয় বাসিন্দাৰ মাজত সংঘাত এইটো কিন্তু আচলতে অসমৰ মাটি হয় নহয় এইটো আমাৰ ৰাজ্যৰ মাটি হয় মাত্ৰ 10 দিনমানৰ আগৰ কথা স্বয়ং কেন্দ্ৰীয় গৃহমন্ত্ৰীৰ হাতত দুই প্ৰতিবেশী ৰাজ্যৰ মুখ্যমন্ত্ৰী দুজনে অৰ্পণ কৰিছিল এৰা ধৰাৰ মাজেৰে সীমা সংঘাতৰ সমাধান সূত্ৰ নিৰ্ণয়ৰ বাবে উভয় পক্ষৰ পৰামৰ্শাৱলী কিন্তু তাৰ পিছতেই পুনৰ বশিষ্ঠৰ দক্ষিণ গণেশনগৰৰ মেঘালয় সীমান্তত উত্তেজনা জানিব পৰা মতে এই বাহৰ জেউৰাখনৰ এইপাৰে দক্ষিণ গণেশনগৰ আৰু সিপাৰে মেঘালয়ৰ ইয়ংঘুলি কিন্তু কিছুদিন পূৰ্বে সীমা সমস্যাক লৈ উভয় ৰাজ্যৰ চৰকাৰৰ আলোচনা বিলোচনা চলি থকাৰ মাজতে দক্ষিণ গণেশনগৰ আৰু ইয়ংঘুলিৰ ৰাইজৰ মাজত হৈছিল এখন ৰাজহুৱা সভা সিদ্ধান্ত লোৱা হৈছিল বিবদমান এলেকাত কোনো কাম নকৰাৰ কিন্তু তাৰ পিছতেই ইয়ংঘুলিৰ বিবদমান এলেকাত মেঘালয়ৰ লোকে সাজিছে টিনৰ চালিৰ এটা ঘৰ দাবী এই মাটি মেঘালয়ৰ এই যে আপোনালোকে ঘৰটো বনাই আছে আমি দেখিছোঁ এই ঘৰটো বনাই আছে এই ঘৰটো কোনে বনাই আছে কিহৰ বাবে বনাই আছে এইটো তাৰমানে আমাৰ ৰাজ্যৰ পৰা লোৱা গৈছে কোনে কিনিছে মাটি মালিক কোন এতিয়াতো আমাৰ এই কিনাটো এনেকৈ কিনিছে চাৰিটাই বিপৰীতে দক্ষিণ গণেশনগৰ ৰাইজৰ অভিযোগ মেঘালয়ৰ লোকসকলে মাটিখিনি দখল কৰি সাজিছে এই চালিৰ ঘৰটো পাহাৰৰ মাটি কাটা বন্ধ আছিলে আজি আপোনালোকে কেনেকৈ পাহাৰৰ মাটি কাটি দেখুৱাই দিছোঁ চাওক এইবিলাক দেখুৱাই দিয়ক পাহাৰৰ মাটি কাটি কিনে তেওঁলোকে বল্ডেজাৰ আনি পেলাই এইবিলাক পাহাৰৰ মাটি কাটি আজিকালি তেওঁ নিজৰ কৰিব বিচাৰে ইয়াৰ পৰাই দুই পক্ষৰ তৰ্ক যুদ্ধ 1991-92 তেতিয়া ফৰেষ্ট এগ্ৰিমেণ্ট কৰিছে আমাৰ ইয়ংকুলি ব্লেচ লগত সেনে কৈছে যে 10-12 বছৰ তহঁতৰ হেন হবাৰ কৰি দিলোঁ হেন হবাৰ কৰাৰ পিছত আমাৰ এতিয়া ইয়ংকুলি ব্লেচৰ হৈ গ'ল মিটিঙৰ সিদ্ধান্ত আছিল কি যে যেতিয়ালৈকে এই সীমা বিবাদটো মীমাংসা নহয় তেতিয়ালৈকে আপোনালোকে এইটো কোনো প্ৰগ্ৰেছিভ কাম নকৰিব কিন্তু ইমান এটা স্পৰ্শকাতৰ বিষয়ৰ সমাধান সূত্ৰ জানো তৰ্কযুদ্ধৰ পৰা আশা কৰিব পাৰি গণেশনগৰ ৰাইজে বিচাৰিছে বিষয়টোত মুখ্যমন্ত্ৰীৰ হস্তক্ষেপ দিছপুৰ সমষ্টিৰ বিধায়ক ডাঙৰীয়া আৰু মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব ডাঙৰীয়া আপোনালোকে অতি সোনকালে আহক আৰু এই আমাৰ সীমা সমস্যাবিলাক সমাধান কৰক উল্লেখযোগ্য যে দক্ষিণ গণেশনগৰৰ নাগৰিকসকলে এই সন্দৰ্ভত দিছপুৰ ৰাজচক্ৰ বিষয়ালৈ পত্ৰও প্ৰেৰণ কৰিছে ভিডিঅ' জাৰ্নেলিষ্ট কন্দৰ্প কলিতাৰ সৈতে তেজস্বী ভাস্কৰ চুটিয়াৰ ৰিপৰ্ট ND24 আপুনি চাই আছে ND24 সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত